বিহু বিহু লাগিছে গাত। কবি যতীন শৰ্মা। বৰদৈ চিলাৰ বৰণীয়া আচল টানি বসন্ত বহে বৰপীৰা পাৰি। মলয়াৰ জোৰ সমীৰণ সূৰুজৰ সাত ৰঙৰ পয়োভৰ। বৰলুইত সাক্ষী সূৰুজ উঠাৰ দেশত বিহু বিহু লাগিছে গাত। পাহাৰে ভৈয়ামে উচ্চাৰিত হয় সমস্বৰে আপোন আপোন লগা মৌ মিঠা এটি নাম। হিয়াৰ ভাজত উঠে শিহৰণ মনৰ মণিকোঠাত জীপাল অনুভৱ। জাতিৰ আয়ুস ৰেখা হৃদয়ৰ স্পন্দন স্বাভিমান স্বদেশ আৰু স্বজাতিৰ। বিহু বিহু লাগিছে গাত। কপৌ ফুল ফুলাৰ বতৰত সুগন্ধি ফুলৰ সুবাসত কুলি কেতেকীৰ অমিয়া মাতত আকাশে বতাহে মন প্ৰাণ উতলা কৰি বয় যৌৱনৰ বলিয়া বতাহ। বিহু বিহু লাগিছে গাত। মনবোৰৰে কমোৱা তোলা হৈ শিশুৰ পৰা আবাল বৃদ্ধ বনিতালৈ পাহৰি যায় অস্তিত্ব নিজৰ। বিহু বিহু লাগিছে গাত। সুললিত কণ্ঠত নিগৰিত হয় মধুৰ ঐক্যতান সম্প্ৰীতি প্ৰেম আৰু মিলনৰ। ব্যস্ত সকলো আজি দেশৰ মানুহ উদযাপন কৰিব জাতীয় উৎসৱ মনৰ উলাহতে। বিনন্দীয়া ৰূপত সূৰুজ উঠাৰ দেশত বিহু বিহু লাগিছে গাত। হুঁচৰি গাই আপোন পাহৰা হয় মূৰৰ চুলি ছিঙি আশীৰ্বাদ কৰে গৃহস্থ কুশলে থাকক। গুৰু ভকতক সোধে মনৰ খবৰ আশুতোষ ভাৱতে থাকিব সদায় কোনো ক্লেশ নাই। বিহু বিহু লাগিছে গাত। সেয়েহে সকলোৱে ঢোলৰ চেৱে চেৱে তালৰ মালিতাত মহৰ শিঙৰ পেঁপা আৰু গগনাৰ সুৱদি সুৰত যৌৱনৰ মহত্ব বিচাৰি পায়। সাত বিহুৰ সৌন্দৰ্যই পোহাৰ মেলে অসীমক ধিয়াই। বিহু বিহু লাগিছে গাত। ঋতুৰাণীৰ মিচিকনিত গাঁঠে মুকুতামালা হৃদয়ত বাজে হৃদয়ৰ গান। বিহু বিহু লাগিছে গাত। কোনোৱে আনন্দ লবে প্ৰকৃতিৰ ৰূপলাৱণ্যত নাচনীৰ লৱনো কোমল দেহৰ ভাজত সৌন্দৰ্যৰ সাধনা কৰে। মনৰ অগোচৰে অতি সংগোপনে বিহু বিহু লাগিছে গাত। শিপিনীৰ হাতৰ পৰশত সপোনে প্ৰাণ পায় মন উৰা মাৰে দূৰ দিগন্তলৈ। ঢেঁকীৰ মাতত ভাগে নিশাৰ ঘুমতি জুহালৰ উত্তাপত জিভাৰ জ্যোতি। বিহুৰ সুললিত সুৰ মুখৰিত আকাশ বতাহ। বিহু বিহু লাগিছে গাত। সংকল্পত সিদ্ধহস্ত আজিৰ পৃথিৱী উদযাপন কৰিব বিহু মনৰ জোখাৰে। বজাৰত জ্বলিছে জুই কোনো খেদ নাই বৰলুইত সাক্ষী কৰি বিহু বিহু লাগিছে গাত। পাহাৰ ভৈয়াম জুৰি একতাৰ এৱা সূতা গাঁঠি জাতি উপজাতি মিলি ভাৰতৰ উত্তৰ পূবত ভেদাভেদ নেওচি আবৃত্তি কৰিব মহামন্ত্ৰ প্ৰেম প্ৰগতি সম্প্ৰীতিৰ অক্ষুণ্ণ থাকিব অক্ষয় কীৰ্তি। সুবিশাল অসম আৰু অসমীয়া জাতি। বিহু বিহু লাগিছে গাত। বিহু বিহু লাগিছে গাত। বিহু বিহু লাগিছে গাত।